হয় ৰাজ্যত এতিয়া খৰাং বতৰ তাপমান বৃদ্ধিৰ লগে লগে এতিয়া চৌদিশে পানী শুকাবলৈ লৈছে কিন্তু পানী শুকোৱা নাই উত্তৰ গুৱাহাটীৰ বৃহত্তৰ অঞ্চল এতিয়াও উত্তৰ গুৱাহাটীৰ বৃহৎ অঞ্চলত কৃত্ৰিম বান পানী এতিয়াও আছে এতিয়াও বহু আৱাসিক এলেকাৰ আৱাসীয়ে এতিয়া পানীৰ মাজত কক বুকাই থাকিবলগীয়া হৈছে মই উপস্থিত আছোঁ বৰ্তমান উত্তৰ গুৱাহাটীৰ কটা বজাৰ অঞ্চলত আৰু কটা বজাৰ ৰধলা মধুপুৰ ৰুদ্দেশ্বৰকে ধৰি বৃহৎ অঞ্চল পানীৰ কবলত আছে এতিয়াও পানী শুকোৱা নাই এটা ব্যস্ততাপূৰ্ণ পথ আৰু এই পথটোত এনেদৰে পানী এতিয়াও পানী আছে আৰু মোৰ সতীৰ্থক দেখাবলৈ অনুৰোধ জনাইছোঁ এনেদৰে পানীত আৱদ্ধ হৈ আছে বহু পৰিয়াল আৰু এক অস্বাস্থ্যকৰ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে আৰু মই পোনে পোনে এয়া উত্তৰ গুৱাহাটী কটা বজাৰৰ পৰা দেখুৱাই আছোঁ এয়া কটা বজাৰ ৰধলাকে ধৰি বিছ বিস্তৰ অঞ্চল আচলতে পানীৰ কবলত পৰি আছে আৰু এক অস্বাস্থ্যকৰ জীৱন বুলি ক'ব লাগিব যিহেতু দীৰ্ঘদিন ধৰি পানীত আৱদ্ধ হৈছে লোকসকল যাতায়ত যাতায়তকে ধৰি বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে কি ক'ব বৃহৎ সমস্যা আপোনালোকৰ সন্মুখত তাৰমানে আমাৰ ৰধলা আৰু কটা বজাৰ রধরা আরো কজারপ কমসে কম পাঁচশো লড়ালী তার মানে আমার অভয়পুর অভয়পুর বা অভয়পুর স্কুলত আর কলেজ নগর কলেজ নগর যেটা নাকি কলেজ আইবা হয় সেই সকলে তার আজ তার বয়স হয়ে আছে আজি ছয় মাস ধরে তার মানে জ্বালা যন্ত্রণা ভুগি আছে তার স্কুলত পঠিয়াব নরে স্কুলত আইব নরে এই সমস্যা তার আজি এই নয় আজি কি এই কি পুরোনা গাঁ তিনশো পাঁচশো বছর পুরোনা কিন্তু আজি যন্ডিশন ভুগি আছে লো ছি স্কুল যাব নোরে লড় আৰু আর যাক অফিস আদালত যাব নয় যাকে মার্কেটিং কৰিব তার মানে এটা মার্কেটিং করবেন গতি মানুষের জলা যন্ত্রণা হয়ে আছে গতি আমি ভাবো তার সরকারে ভাবে যে সরকারি যে এই কিনা যদি গুরুত্ব দিয়ে যেন অকান কিনা করে তার উপর আমি আহ্বান জনাও আপনার সংবাদপত্রের জড়িয়ে আপনার মাধ্যমের জড়িয়ে আমি সরকারকে আহ্বান জানাও বিনির আহ্বান জানো যাতে আমার এই ৰাস্তাটো যদি বনাই বনায় স্কুলত আহা লৰা ছোৱালী বা অফিসত যাওয়া কর্মী সকলে যাতে যাব পারে তার স্কুল টাইম মতে যাব কর্মী সকলে যাতে টাইম মতে সেই যাবেন আমি সরকারকে আহ্বান জানা আচলতে বিদম্বৰ অনুৰোধ জনাইছে চৰকাৰ প্ৰশাসনক আৰু মোৰ সৈতে পুনৰবাৰ দেখুৱাইছে এনেদৰে এটা ব্যস্ততাপূৰ্ণ পথ আৰু যাতায়তৰ ক্ষেত্ৰত ভীষণ অসুবিধা কিয়নো যাতায়তে নহয় বহু আৱাসিক এলেকাই এতিয়াও পানীত তল গৈ আছে কোনো কোনো লোকে তেওঁলোকৰ যি জন্মভূমি বিক্ৰী কৰিবলগীয়া হৈছে ঘৰত বিক্ৰী কৰিবলগীয়া হৈছে বা ভাৰতীয় ঘৰত থাকিবলগীয়া হৈছে কি ক'ব দাদা এটা বুজাব নোৱাৰা পৰিৱেশ এতিয়া এইটো এটা বৰ বেয়া লগা অৱস্থা হয় গতিকে আমি সদায় অহা যোৱা কৰিবলগীয়া হয় আমি কি হয় পানী খচি খুচি আহিব লগা হয় আমাৰ কাপোৰো নষ্ট হৈ যায় গতিকে ল'ৰা ছোৱালীবিলাকৰ বৰ দিয়াটো ভুগি কষ্ট ভুগিছে গতিকে অতি সোনকালে ৰাইজ চৰকাৰে এইটো মানে এতিয়া ভাল ব্যৱস্থা কৰি দিলে আমাৰ ৰাইজৰ সুবিধা হয় ধন্যবাদ আৰু আৰু আছে ইয়াতে গাড়ীয়ে যাতায়াত কৰা লোক আছে আমি পোনে পোনে জানিব বিচাৰিম কেনেধৰণৰ দুৰ্ভোগ ভুগিবলগীয়া আছে কেনেকুৱা অসুবিধা বাৰু আপোনালোকে এনেকৈ অহা যোৱা সুবিধাতে অসুবিধাটোত বহুত অসুবিধা হয় এতিয়া ছোৱালীক বিয়া দিছে ইয়াতে মানুহখিনি ইয়াতেতো এতিয়া কম হৈছে পানী আগতে গাড়ী একদম এই বুনাতক গ'লে আহি যায় পানী ইমানখিনি হৈ যায় অসুবিধা বহুত হৈছে অলপ মানে চৰকাৰে অলপ চাই দিলে ভাল আছিল হয় আচলতে এই বৃহৎ অঞ্চলৰ পানী ওলাই যোৱা নলানদমা নাই আৰু যাৰ বাবে এতিয়া এই অঞ্চলটো এতিয়াও পানীত টক বকাই আছে আৰু কিছুদিন পূৰ্বলৈ এই অঞ্চলটো আচলতে সম সমগ্ৰ অঞ্চলটোৱে পানীত বুৰ গৈ আছিল কিন্তু এতিয়া কিছু পানী শুকাল যদিও এই যি অৱশিষ্ট পানী আছে এই পানী ওলাই যোৱাৰ কোনো পথ নাই আৰু এনেদৰে এক অস্বাস্থ্যকৰ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে উত্তৰ গুৱাহাটীৰ মধুপুৰ কটা বজাৰ ৰধলাকে ধৰি বিস্তীৰ্ণ অঞ্চল আৰু কামৰূপ প্ৰশাসনৰ বিষয়বোৰ বিশেষকৈ আয়ুক্তগেও পরিদর্শন করে গৈছিল কিন্তু ইয়ার একটা ফলপ্রসুর ব্যবস্থা নলয় যারা এনে দুর্ভোগ ভুগিগা হয়েছে উত্তর গুহারীর বিস্তর অঞ্চল লোকে আপনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ